রাজ্যৰ নিবনুৱা সকলৰ বাবে সম্ভাৱনাৰ আন এটা নাম হৈ পৰিছে এতিয়া নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংক। উত্তৰ পূবৰ একমাত্ৰ এই ক্ষুদ্ৰ বাণিজ্যিক বেংকটোৰ পৰা ঋণ লৈ বহু লোক লাভান্বিত হৈছে। বেংকটোৰ পৰা ঋণ লৈ নিজৰ লগতে আন বহুতকে সংস্থাপন দিবলৈ সক্ষম হৈছে। রাজ্যৰ থলুৱা নিবনুৱা সকললৈ সম্ভাৱনা কঢ়িয়াই আনিছে উত্তৰ পূবৰ একমাত্ৰ ক্ষুদ্ৰ বাণিজ্যিক বেংক নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকে। এই বেংকটোৰ পৰা ক্ষুদ্ৰ আৰু মজলীয়া কৃষি ঋণ লৈ উপকৃত হৈছে অসম তথা উত্তৰ পূবৰ বহু লোক। ৰাজ্যৰ আন জিলাৰ সমান্তৰালকৈ শিৱসাগৰতো যথেষ্ট সংখ্যক লোকক স্বাৱলম্বিতাৰ দিশত আগুৱাই লৈ গৈছে নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকে। বেংকটোৰ সহযোগিতাৰে সফলতাৰ নিদৰ্শন দাঙি ধৰিছে জিলাখনৰ বহু পুৰুষ মহিলাই। নাছিৰ হুছেইন নামৰ ব্যক্তিজনে নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকৰ পৰা 50,000 টকাৰ ঋণ লৈ আৰম্ভ কৰিছিল এই দোকানখন। কিন্তু ঋণৰ জৰিয়তে বৰ্তমান আৰ্থিকভাৱে টনকিয়াল হৈ উঠিছে লোকজন। নৰ্থ ইষ্ট বেংকৰ পৰা মই 2 years হৈ গ'ল, এটা সৰু লোন এটা লৈছিলোঁ। মই যথেষ্ট উপকৃত হৈছোঁ বেংকৰ পৰা আৰু ভৱিষ্যতে আকৌ এটা লোন লৈ পেলাই ইয়াতকৈ মই বেছি প্ৰগ্ৰেছ কৰিম বুলি মই আশাবাদী। একেদৰে হেমা চেতিয়া নামৰ এই মহিলাগৰাকীয়েও নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকৰ সহযোগিতাৰে খোজ দিছে সফলতাৰ বাটত। বেংকটোৰ পৰা 30,000 টকাৰ ঋণ লৈ ঘৰতে কাপোৰ চিলোৱাৰ ব্যৱসায় আৰম্ভ কৰিছিল মহিলাগৰাকীয়ে। পৰৱৰ্তী পৰ্যায়ত 1,00,000 টকাৰ ঋণ লৈ ব্যৱসায় অধিক টনকিয়াল কৰিবলৈ সক্ষম হয় হেমা চুতীয়া। ইয়াৰ নৰ্থ ইষ্ট বেংকৰ মানে হেৰিবিলাক লোন লৈয়ে আমি সৰুকৈ আগতে দোকান মানে ঘৰতে কাম কৰি আছিলোঁ, তাৰপিছত আস্তেকৈ দোকানখন ল'বলৈ আগবাঢ়িলোঁ। তাৰ প্ৰথমতে কমটি পৰিমাণৰ 70,000 লৈছিলোঁ, তাৰপিছত 1,00,000 ল'লোঁ। তেনেকৈ এতিয়া আকৌ মই এটা এম্ব্ৰইডাৰী মেচিন ল'লোঁ যিটো অকল এম্ব্ৰইডাৰী হয়, মানে সেইটো মেমৰি হেৰি কৰিব লাগে। তাৰপিছত এতিয়া সেনেকৈ কৰিয়ে দোকান মানে চলাবৰ কাৰণে সুবিধা হৈছে। এনেই আনহাতে বেংকটোৰ ঋণৰ জৰিয়তে পাণ দোকানৰ ব্যৱসায় আৰম্ভ কৰি যথেষ্ট লাভান্বিত হৈছে শিৱসাগৰ চহৰৰ এজন ব্যৱসায়ী সঞ্জয় শাহ। লোনটো আমাৰ কামত আহিলে, লোনটো লৈছিলোঁ আমি 1 মাহ ভিতৰতে আমি পালোঁ লোনটো। এপ্লাই কৰাৰ পিছত ঠিকে পাইছোঁ আৰু, লোনটো চাৰ্ভিছটো ঠিকে পাইছোঁ। দৰিদ্ৰ নিবনুৱা লোকসকলৰ সংস্থাপনৰ ক্ষেত্ৰত এনেদৰেই উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰি আহিছে নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকে। আমি নৰ্থ ইষ্ট বেংকৰ পৰা আমি বিভিন্ন ৰকম মানে লোনৰ প্ৰডাক্ট ৱাইজত আমি তেওঁলোকক উপকৃত কৰোঁ, য'ত নেকি আমি বিশেষকৈ গাঁও সমাজত বিশেষকৈ আমি তালৈকে গৈছোঁ আৰু নগৰ অঞ্চলতো দোকান যাৰ বিজনেছ আছে বিজনেছ লোনবিলাক দিওঁ। আৰু এতিয়া নতুন প্ৰডাক্ট আহিছে আমাৰ পাৰ্চনেল লোন, ইডিএল বিজনেছৰ কাৰণে সেইবিলাক আমি বৰ্তমান কৰি আছোঁ। উল্লেখযোগ্য যে উত্তৰ পূবৰ আটাইকেইখন ৰাজ্যত মুঠ 215 শাখাৰ জৰিয়তে সেৱা আগবঢ়াই আহিছে বেংকটোৱে। শেহতীয়াকৈ উত্তৰ বংগলৈও সম্প্ৰসাৰিত হৈছে নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকৰ সেৱা। সমান্তৰালভাৱে বেংকটোত সংস্থাপন লাভ কৰিছে যথেষ্ট সংখ্যক থলুৱা নিবনুৱাই। শিৱসাগৰৰ পৰা কষ্টমণি কাকতি ৰিপৰ্ট NDT24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।